मोदी सरकार के दूसरे कार्यकाल के 2 वर्ष पूरे होने के उपलक्ष्य में समूचे भारतवर्ष में सेवा संगठन शीर्षक कार्यक्रम के तहत कई कार्यक्रमों का आयोजन किया गया। इसी कड़ी के तहत सरूपथार विधानसभा समष्टि के विधायक विश्वजीत फुकन ने सेवा संगठन शीर्षक कार्यक्रम के साथ सामंजस्य रखते हुए कई महत्वपूर्ण कार्यों का संपादन किए। स्थानीय युवक राजू शैकिया नेतृत्व ये जी धर्म शक्ति मनोविकास केन्द्र चलि मैं पूर्वते ইয়ালে আহিছো যথেষ্ট সংখ্যক আমাৰ দিব্যাংগ শিশুর এই অনুষ্ঠানটোৰ জৰিয়তে মঙ্গল সাধন হৈছে তাৰ কাৰণে ৰাজু শৈকীয়া সদায় ধন্যবাদৰ পাত্র। আগতেও আহিছো আজি এই মুহূৰ্তত আহি ইয়াত কিবা অভাৱ অভিযোগ সমস্যা আছে নেকি আমি এইবিলাক বুজ লৈছো আৰু আমাৰ তৰফৰ পৰা এই অনুষ্ঠানটো সৰ্বাঙ্গ সুন্দৰ কৰি তুলিবৰ কাৰণে কি কৰিব লাগিব সেই বিষয়ে কথা পাতিছো। অনাগত দিনত এই অনুষ্ঠানটো যাতে অসমৰ ভিতৰতে এটা আগশাৰীৰ স্বেচ্ছামূলক অনুষ্ঠান হয় তাৰ কাৰণে মই বিশেষ ভূমিকা গ্ৰহণ কৰিম আৰু আশা কৰিছোঁ যি উদ্দেশ্যে এই অনুষ্ঠানটো গঢ় লোৱা হৈছে এই মহান উদ্দেশ্য সফল হ'ব। যি ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্বত কেন্দ্ৰত থকা মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীদেৱৰ চৰকাৰখনৰ দ্বিতীয় বৰ্ষ অতিক্ৰম কৰিলে আৰু সামগ্ৰিকভাৱে 7টা বছৰ অতিক্ৰম কৰিলে এই সফল যাত্ৰাৰ আজিৰ এই দিনটোৰ বিশেষ দিনটোৰ চিনস্বৰূপে আমি সেৱাই সংগঠন শিক্ষক যিহেতু জনগণক সেৱা কৰাই সংগঠনৰ মূল লক্ষ্য আমি কাৰ্যসূচী হাতত লৈছোঁ। বিভিন্ন ঠাইত আমি দুখীয়াসকলৰ মাজত খাদ্য সামগ্ৰী বিতৰণ কৰিছোঁ। আমি নগৰেই হওক গাঁও অঞ্চলেই হওক যিখিনি ৰাজহুৱা ঠাই সেইখিনি চেনিটাইজ কৰিবলৈ ব্যৱস্থা লৈছোঁ। মাস্ক চেনিটাইজাৰ আদি আমি বিতৰণ কৰিছোঁ আৰু আজি মই সর্বমুঠ 10খন গাঁৱত বিভিন্ন কাৰ্যসূচীত অংশগ্ৰহণ কৰিম আৰু আমাৰ দলৰ বিভিন্ন কাৰ্যকৰ্তা সদস্যই সৰুপথাৰ সমষ্টিত প্ৰায় 150খন গাঁৱত এই কাৰ্যসূচী ৰূপায়ণ কৰিছে। আজি আমাৰ সৰুপথাৰ সমষ্টিৰ বিধায়ক মহোদয় তেখেত আমাৰ এই ধৰ্ম শক্তি মনোবিকাশ সংস্থানৰ এজন আজীৱন সদস্য আৰু আমাৰ অনুষ্ঠানৰ অভিভাৱক। গতিকে আমি যেতিয়া এইবাৰ নৱনিৰ্বাচিত হৈ তেখেতে আমাৰ সৰুপথাৰ সমষ্টিৰ বিধায়ক হৈছে গতিকে আমি আশা কৰি আছিলোঁ আমাৰ অনুষ্ঠানলৈ আহিব বুলি, কিন্তু কোভিড মহামাৰীৰ সময়ছোৱাত আমিও তেখেতক বিভিন্ন কামত জড়িত হৈ থকাৰ কাৰণে নিমন্ত্ৰণ কৰা নাছিলোঁ। কিন্তু আজি তেখেতে নিজেই আমাৰ এই অনুষ্ঠানলৈ আহিলে ভাল লাগিছে আৰু অভাৱ অভিযোগৰ বিষয়ে তেখেতে সুখ দুখৰ বুজ ল'লে ভাল লাগিছে। তেখেতক কিবা আপুনি আহ্বান জনালে নেকি? নাই, আমি পাতিলোঁ। আমাৰ যিবিলাক অভাৱ অভিযোগ আছে তেখেতে মোক পুনতে আহি তেখেতে সুধিছে কিবা অভাৱ অভিযোগ আছে নেকি, গতিকে মই তেখেতক ক'লোঁ আৰু সেইকেইটা প্ৰতিশ্ৰুতি তেখেতে খুব সোনকালেই সমাধা কৰিম বুলি কথা দিছে। কি অভাৱ আছে আপোনালোকৰ? আমাৰ বৰ্তমান এটা দিব্যাংগ শিশুসকলৰ কাৰণে কাৰিকৰী বিভাগৰ বিশেষকৈ ৰুম এটা আমাক প্ৰয়োজন হৈ আছে, সেইটো তেখেতে দিম বুলি কৈছে। আৰু ধৰক সৰু সুৰা কিছুমান শিশুসকলৰ ধৰক খাদ্য সামগ্ৰীৰ বিষয়ে বা খোৱা পানীৰ যোগানৰ বিষয়ে আৰু আমাৰ ইয়াত ধৰক এখন অৰ্কিড উদ্যান আছে সেই সম্পৰ্কেও তেখেতে কথা দিছে কেনেকৈ আমি আৰু আগবাঢ়ি যাব পাৰোঁ সেই সন্দৰ্ভত। বাউণ্ডেৰী ৱালৰ কথাও হৈছে। খোৱা পানীৰ সন্দৰ্ভত তেখেতে মোক কথা দিলে মানে অচিৰেই তেখেতে এই সমস্যাটো দূৰ কৰি দিব। দিছে ইয়াতে আছেই, মই এতিয়ালৈকে চোৱা নাই বাৰু বহুতখিনি খাদ্য সামগ্ৰী আমাৰ অনুষ্ঠানলৈ আগবঢ়াইছে। মাস্কো দিছে, কোভিড-19 মহামাৰীৰ কাৰণে আমাৰ শিশুসকলৰ কাৰণে মাস্ক দিছে।